নমস্কাৰ সকলো দৰ্শকক আমি সপোনৰ আকাশ চেনেলটিলে আদৰ আৰু সম্ভাষণ জনাই আমাৰ আজি ষ্টুডিঅ'ত উপস্থিত আছে এগৰাকী বিশিষ্ট অভিনেতা তথা এগৰাকী বিশিষ্ট শিল্পী। হয়, আপোনালোকে চাগে অনুমান কৰিব পাৰিছে সেইগৰাকী সেইজন শিল্পী যিজন শিল্পী আমাৰ ছবি জগতত থলকনি তুলিছে। হয়, আমি তেখেতক চিনাকি কৰিবলৈ লৈছোঁ। নমস্কাৰ। নমস্কাৰ, আপোনাক আমাৰ সপোনৰ আকাশ চেনেলটিলে স্বাগতম জনাইছোঁ। ধন্যবাদ। হয়, আমি জানিব খুজিছোঁ আপোনাৰ ঘৰ ক'ত আৰু জন্ম ক'ত, আমি সেই বিষয়ে জানিব খুজিছোঁ। মোৰ অৰিজিনেল ঘৰ শিৱসাগৰ। হয়, শিৱসাগৰ বহুত ভিতৰৰ গাঁও এখনত, নিতাই পুখুৰী দিহিঙীয়া গাঁও, তাতে মোৰ জন্ম, তাতে শৈশৱ আৰু। আপোনাৰ এনেই শিক্ষা দীক্ষা ক'ত হৈছিলে বাৰু? শিক্ষা দীক্ষা মোৰ তাতে হৈছিলে, নিতাই পুখুৰীতে হৈছিলে। হয়, আৰু আপোনাৰ শৈশৱৰ স্মৃতি, ধৰি লওক আপুনি নিতাই তাতে শিৱসাগৰত আপুনি শৈশৱটো কটাইছে, আপোনাৰ তেনেকুৱা শৈশৱৰ কিবা স্মৃতি আছে নেকি যিটো আপোনাৰ? স্মৃতি তেনেকুৱা বিশেষ নাই, তথাপিও আমি আগতে সৰুতে বোকাই পিনে খুব খেলিছিলোঁ, যিহেতু আমাৰ আগৰ এটা পৰ্যায়ত আমি গম পাইছোঁ, মানে কি গম পোৱা যায় এতিয়া যিবিলাক ৰাস্তাবিলাক খুব ধুনীয়া চাফা, মানে পকা হৈ গৈছে, তেতিয়া দিনত আমাৰ পকা নাছিলে, ৰাস্তাবিলাক বহুত বোকা আছিল, আমি মানে বোকাতে চাইকেল মাৰি মাৰি যাওঁ, চাইকেল কান্ধত লৈ যাওঁ, এইবিলাক স্মৃতি কিছুমান মনত থাকে, কেতিয়াবা যেতিয়া গাঁৱলৈ যাওঁ এই খুব মনত পৰে আৰু, এই একান্ধ একান্ধ বোকাত আমি মানে চাইকেলখন কান্ধত দাঙি লৈ গৈ থাকোঁ, এইবিলাক স্মৃতি। আৰু মাছ মৰা, এইটোতো আছে, মই খুব মাছ মাৰিছিলোঁ, মাছ মাৰি ভাল পাওঁ, মাছ খায়ো ভাল পাওঁ, মাজে মাজে কেতিয়াবা বনাওঁ দেই, ভাল লাগে। আপুনি যে আজি অভিনয় জগতলৈ আহিলে, চ' আপুনি শৈশৱতে ভাবিছিলে নে কেতিয়াবা ভাবিছিলে নেকি? তেনেকৈ ভবা মানে তেনেকৈ নহয়, আচলতে এই স্কুলত যে আমাৰ ভেকশ্যন প্ৰতিযোগিতা হয়, তেতিয়া খুব কৰিছিলোঁ, খুব ভাল লাগে স্কুলত, মানে মানে কিবা প্ৰাইজবিলাক আমি পাওঁ তেতিয়া এনেকুৱা, মানে স্কেল এপাত দিয়ে, এটা কলম দিয়ে, এখন চিলেট, এনেকুৱাবিলাক বস্তু দিয়ে, মানে তেতিয়াৰ পৰা মোৰ খুব ভাল লাগে আৰু অভিনয়টো। আৰু আমাৰ তাতে তেনেকৈ বিশেষ নাটক, সৰু সৰু নাটকবিলাক মই কৰিছিলোঁ, অন্ধ ল'ৰাজন বুলি এখন নাটক কৰিছিলোঁ, তাতে মই এটা অন্ধ চৰিত্ৰ কৰিছিলোঁ সৰু বাচ্চা পা, তেতিয়াৰ পৰা খুব ভাল লাগে, কিন্তু মই তেনেকৈ ভবা নাছিলোঁ যে এই চিনেমা জগতত আহিম বা কিবা কৰিম বুলি, মানে ভবা নাছিলোঁ। আৰু আপুনি চিৰিয়েললৈ কেনেকৈ আহিলে, অসমীয়া যিটো ধাৰাবাহিক, আপুনি বহুতকেইখন ধাৰাবাহিক কৰিছিলেও, প্লাছ আৰু বহুতকেইখন ধাৰাবাহিকত আপুনি নিজৰ এছিষ্টেণ্ট ডিৰেকশ্যনো কৰিছিলে, চ' তাৰ বিষয়ে আমাক অলপ ক'ব খোজে নেকি? ডেফিনেটলি, তো কথা হ'ল কি, চিৰিয়েল, চিনেমা আৰু এছিষ্টেণ্ট বুলি কোৱাৰ লগে লগে মোৰ এতিয়া মনত পৰিছে, মই বহুত আগতে আমি নাটক কৰিছিলোঁ, একচুৱেলি মই নাটকৰ মানুহ, নাটক কৰি খুব ভাল পাওঁ, বিভিন্ন জেগাত নাটক কৰিছোঁ, আৰু সেই নাটকৰ হেৰিয়াতে এবাৰ এটা অফাৰ আহিলে, মই এক্টিঙৰ কথাটো কৈ দিছোঁ, তেতিয়াহে এই চিৰিয়েলৰ কথাটো আহিব, মানে চিনেমাৰ এক্টিংটো, তেতিয়া 2000 চনত এখন চিনেমা শিৱসাগৰত আৰম্ভ হৈছিলে, ইপাৰ সিপাৰ আৰু এখন সতীৰাধিকা, ৰজত কমল পাইছিলে সতীৰাধিকা, তো তাৰ কাৰণে অডিশ্যন লৈছিলে, বহুত আগৰ কথা, আৰু এইবোৰ আমি ফিল্ম কেমেৰা যিটো কয়, আজিকালি এতিয়া নাইকিয়া হৈ গ'লে এইবিলাকতো, আজিকালি ডিজিটেল কেমেৰা মেক্সিমাম হৈ গ'লে, যিটো মানে 16:35 কেমেৰা যিবিলাক হয়, ৰিল কেমেৰা, মানে এটা কেন বুলি কয়, এইটো মুম্বাইৰ পৰা আনে, 8-9 হাজাৰ এনেকুৱা কিবা কিবি লয়, সেইবিলাকো আমি অডিশ্যন দি মই সেই এটা কেৰেক্টাৰ তাত পাইছিলোঁ, সৰু চৰিত্ৰ এটা, আৰু তেনেকৈ মই আকৌ ভাইমনটো আছিলোঁ দেই, বহুতে জানে বহুতে নাজানে, 3 বছৰমান মই ভাইমনটো আছিলোঁ, এতিয়া বহুত অফাৰ আহি থাকে, কিন্তু অকণমান কিবা ইফাল ইফাল নিমিলে হেৰিবিলাক, সেইটো কাৰণে আমি যোৱা নহয় আৰু। তাৰপিছতে তেনেকৈ কৰি থাকোঁতে মোৰ গুৱাহাটীলৈ কিছুমান কাম পাই যাওঁ মাজে মাজে, আৰু তেতিয়া আকৌ আপোনাৰ এই এনেকুৱা ছেটেলাইট চেনেলবিলাকৰ হেৰি নাছিলে, কমিশ্যন প্ৰগ্ৰেম, স্পন্সৰ চিৰিয়েল দূৰদৰ্শনৰ, সেইবিলাক কৰিবলৈ আমি আহোঁ, ডিব্ৰুগড় দূৰদৰ্শন আৰু গুৱাহাটী দূৰদৰ্শন, তেতিয়া এই এনেকৈ ছেটেলাইটৰ কোনো হেৰি নাছিলে, এই তেনেকৈ কৰি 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 লাহে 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 ছেটেলাইট চেনেল হ'ল, তাতো আমি কাম পালোঁ, আৰু তাৰ মাজতে ভাল লাগে, মই নাটকো বহুত ডাইৰেকশ্যন কৰিছোঁ, সৰু সৰু বাচ্চা জানে শিৱসাগৰত, আমি শিৱসাগৰ নাট্য মন্দিৰত বহুত ল'ৰাক ৱৰ্কশ্বপ দিছোঁ, সৰু বাচ্চা আৰু ডাঙৰ ল'ৰা ৱৰ্কশ্বপ দি আমি নিজেই নাটক কৰাইছোঁ, বহুতে জানে শিৱসাগৰ নাট্য সমাজৰ বহুত মানুহে জানে আমি তাতে কৰাইছোঁ, সেই তেনেকৈ ডাইৰেকশ্যনটো অলপ ভাল লাগে মোৰ, গতিকে মই মাজ কৰিছিলোঁ ৰং চেনেলটো, মই এনেকৈ কাম কৰিছিলোঁ সৰু ভাগে, চ' তেনেকৈ আপুনি অভিনয় জগতলৈ পদাৰ্পণ কৰিছিলে, আৰু বহুকেইখন ধাৰাবাহিকৰ লগতে
বহু চিনেমা জগতলৈ আপুনি আহিছিলে, ছবি জগতলৈ আপুনি আহিছিলে, তেনেকৈ হয় হয়। আৰু আমি জানিব খুজিছোঁ আপুনি অহেতুক ছবিখন, যিখন খুব ভাল ছবি হৈছিলে, খুব হিট ছবি হৈছিলে, আৰু তাতে এটা আমি ডিছপ্লেত অলৰেডি দেখাইছিলোঁ প্ৰথম ষ্টাৰ্টিং হওঁতে, যে ধনুকাৰ মৰা এটা দৃশ্য এটা, চ' আৰু বেনাৰ পষ্টাৰো লাগিছিলে, সেই দৃশ্যটো চাবলৈ বহুত হাবিয়া হৈ আছিলে মানুহবিলাক চাবলৈ ৰিলিজ কেতিয়া দিব। চ' সেই কেৰেক্টাৰটো বা সেই ছবিখনলৈ আপুনি কেনেকৈ আহিলে? অঁ, এইটো এটা ইণ্টাৰেষ্টিং খবৰ। মোৰ লগৰ ল'ৰা এটা মানে হঠাৎ বেমাৰ হ'ল, তাক মই হস্পিটেল লৈ গৈ আছিলোঁ, লৈ যাওঁতে মোক হঠাৎ এই ফোন এটা আহিলে, ফোনটো আহিছে মঞ্জুল বৰুৱা, মোক শ্ৰদ্ধাৰ ককাইদেউ মঞ্জুল বৰুৱা, তেখেতো এজন ভাল পৰিচালক, কানিন ছবি আপোনালোকে চাইছে চাগে, অন্তৰীণ, কানিন, বহুত ভাল ভাল ছবি তেখেতে কৰে। তো মঞ্জুল ককাইদেউ মোলৈ ফোন কৰিলে যে এনেকৈ তেনেকৈ, মনোজ তুমি ক'ত আছা? মই বোলে এনেকৈ তেনেকৈ মই হস্পিটেল আহিছোঁ, মোৰ লগৰ এজনৰ গা বেয়া, মই তাক লৈ আহিছোঁ। অঁ, তোমাক মানে বাণীদাই লগ পাব বিচাৰিছিলে। মই বোলো কওকচোন, মোৰো ভয় লাগিছে, ইমান ডাঙৰ এজন ডাইৰেক্টৰ বাণীদা, আৰু মই তেখেতৰ লগত কামো কৰা নাই, আৰু তেখেতৰ চিনেমাহে চাইছোঁ, আমি বহুত চিনেমা চাইছোঁ। তাৰপিছত মই বোলো এনেকৈ তেনেকৈ হেৰি ছবি এখন কৰিব, তোমাৰ কথা চিন্তা কৰিছে, এটা বহুত টাফ কেৰেক্টাৰ আছে, তুমি আহিবাচোন যদি পাৰা আজি। বোলো ঠিক আছে, মই ইয়াক দেখাই লওঁ ডক্টৰৰ ওচৰত, তাৰপিছতে মই আপোনাৰ যিটো জেগাত মাতিছে, তেওঁলোকৰ অফিচ আছে বাণীদাৰ, তাতে যাম। সেই অনুপাতে মই গ'লোঁ সেইদিনা, গৈ মেলি বাণীদাৰ লগত কথা পতা হ'ল, বাণীদাৰ আহিলে লগ পালে, এনেকৈ তেনেকৈ তোমাক মই ভাবিছোঁ, মোৰ ভালো লাগিছে, ইমান ডাঙৰ মানুহজনৰ মানে এনেকুৱা এটা অফাৰ দিছে, আৰু তাতে লিড কেৰেক্টাৰ, মইতো বহুত চিনেমাত আগতে সৰু সুৰাকৈ কৰিছোঁ, খুব ছাপৰ্টিং কেৰেক্টাৰ, আৰু মানে যথেষ্ট এটা চেলেঞ্জিং কেৰেক্টাৰ, মোৰ ভয়ো লাগিছে ভালো লাগিছে দেই। আৰু শুনিবলৈ পাইছিলোঁ তাতে বহুত ট্ৰেইনিং লৈছিলে আপুনি ধনুকা? অঁ, যথেষ্ট ট্ৰেইনিং, মোৰ 15-20 দিনমান মোৰ ফিটনেছ ট্ৰেইনিং, আৰু ধনুৰ ট্ৰেইনিংটো মোৰ স্পেচিয়েলি তেওঁলোকে কৰাইছে বানিলে, তেওঁলোকে চব মানে চিনেমাত মানে টীমৰ পৰাই কৰাইছে, তেওঁলোকে ৰাখিছে, তেওঁলোকে হেৰি কৰাইছে। সোণাপুৰত এখন গভৰ্ণমেণ্ট হেৰি আছে, মানে স্পৰ্টছৰ এখন ইনষ্টিটিউট আছে গভৰ্ণমেণ্ট, তাতে ডিগ্ৰী ল'ব পাৰি, বহুত কিবা কিবি এটা হেৰি আছে, তাতে মোক তেওঁলোকে গেষ্ট হাউচত ৰাখি ধুনীয়াকৈ ট্ৰেইনিং দিয়াইছে, আৰু যথেষ্ট কষ্ট কৰিছিলে, মই বুলি নহয় দেই, গোটেই ছবিখনৰ লগত জড়িত সকলো মানুহে কৰিছিলে, অমৃতা আছিলে, গুঞ্জন আছিলে, আৰু মানে ভাল লাগিছিলে ছবিখনত, অৱশ্যে বহুত শিকিব পাৰিছোঁ বাণীদাৰ পৰা, বহুত বহুত ধন্যবাদ আপোনাৰ কাৰণে, আজি মোক চাগে অসমৰ ৰাইজে থাউচেণ্ড হিচাপে মোক চিনি পায়, আৰু যথেষ্ট কাম মই কৰিছোঁ, অশেষ ধন্যবাদ বাণীদা, আপোনাক ইয়াৰ পৰা জনাইছোঁ, তেনেকৈ আৰু। হয়, চ' আপোনাৰ অহেতুক ছবিখনৰ লগত কিবা খুহুতীয়া কথা জড়িত হৈ আছে নেকি বা চিনেমাখনৰ শ্বুটিং কৰোঁতে? খুহুতীয়া বুলি নাই, কিন্তু খুহুতীয়া বুলি ক'বলৈ গ'লে অকণমান এটা মনত পৰে, আমি য'ত আছিলোঁ এইডোখৰ মেঘালয় বৰ্ডাৰ মানে এই ৰাণীৰ পৰা অলপ আগত আমাৰ কেম্প আছিলে, তাতে মোৰ ঘৰ যিটো মানে মই থকা ঘৰ যে বনাইছিলে এইটো ছেট আছিলে, সেইডোখৰতে আমাৰ যিখিনি অমৃতা গুঞ্জন আমি এনেকৈ খুব কাম আছিলে, তাতে শ্বুটিঙৰ কাম দেখা পাইছে, তাতে আমি যেতিয়া ৰওঁ মানে কি হ'ল, ইমান মানে বিচা আছিলে, বিচা মানে কি হ'ল, আমি পানী খাবলৈ লওঁ বিচাটো পককৈ পৰে, এই এনেকুৱা কিছুমান মানে খুহুতীয়া মানে তেনেকুৱা ধৰণে মানে ভালো লাগে, এইটো কিবা এটা কৰিবলৈ লওঁ ঘপককৈ বিচাটো পৰে, ইমান বিচা মানে সেই জেগাটোত। আৰু এটা বেয়াও লাগিছিলে, এটা চিনত মানে অমৃতা, এই মই লাষ্ট মৰা চিনটোত অমৃতা মানে পৰি যায়, ধাপকৈ পৰি যায়, মানে এনেকুৱাকৈ পৰে ন, আমি তিনিটা দৌৰি থাকোঁ যে এই গছডাল পাৰ, অঁ বৰ বেয়াকৈ পৰিছে মানে, আমি ভাবিছোঁ তাই চাগে হেৰি হৈ গৈছে আৰু, গোটেইসোপা মানুহ গোট খাই গৈছে, তেনেকুৱা অকণমান দুৰ্ঘটনাও যথেষ্ট হৈছে, তো সেইবিলাকে আৰু চিনেমাত কিছুমান থাকে।